তয়ো যা যাবি। এমন চেষ্টা কি অথলে যাব পারে? এবং পাপ কি এই পৃথিবীয়ে সহ্য করিব পারে? মোরা জন্মৰ সাধনাৰ সফলতা অদূৰ। দুৰ্যোধন তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নহেবি। তুমি হত জীৱিত ভাতাৰ জ্যেষ্ঠ আৰু মই হত প্ৰেতাত্মাৰ কনিষ্ঠ। তোমাতে মতে ইমান প্ৰভেদ, অথচ তুমি মোৰ ইমান আপোন। তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা স্নেহৰ মাতুল। আৰু বেশি পর নাই, দিগন্ত পহলি লহ লহ জিভা মেলি অগ্নি জ্বলি উঠিছে। এটি দ্ৰুতি কৰি প্ৰতংগতাত জাপ দিছে। কাৰো সাধ্য নাই তাক নিবাৰণ কৰে, কাৰো সাধ্য নাই তাক নিৰ্বাপিত কৰে। দীনবন্ধু মূৰ্খ মানৱ তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ। মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সুধাৰ ঢালিছ। নহয়, ঠিক কৰিছ, ঠিক কৰিছ। আনন্দ কৰ, আনন্দ কৰ। হস্তিনাপুৰ যায়, দুৰ্যোধন যায়, কুৰুকুল যায়। উৎসৱ কৰ, মহোৎসৱ কৰ। মামা মামা কিহৰ উৎসৱ? যুদ্ধ জয়ৰ সাফল্য, যুদ্ধ জয়ৰ উৎসৱ। কি কৈছ মামা? কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে। দ্ৰোণাচাৰ্য আৰু নাই মামা, ধৃষ্টদ্যুম্নৰ হাতত নিহত। আমি পৰাজিত মামা। তুমি সুন্দৰ মিছা কথা কব জানা হইল, তুমি সুন্দৰ মিছা কথা কব জানা। মিছা নহয় মামা, হি সত্য। সত্য মামা, সত্য। কি শুনিলো দ্ৰোণাচাৰ্যহঁত কৌৰৱ পৰাজিত। কি শুনি
বেজাৰ কৰিলে আৰু কি হ'ব মামা? কি বেজাৰ কৰা কথা কৈছা হল্য? কি বেজাৰ কৰা কথা কৈছা? আজি মোৰ বুকু ভাগি গ'ল। চকুৰ আগত মই অন্ধকাৰ দেখিছো। মোক কি শুনালাহি হল্য? মোক কি শুনালাহি? অহ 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 অহ। ধৈৰ্য নেহেৰুৱাবা মামা। তুমি অধৈৰ্য হলে দুৰ্যোধনক কোনে সান্তনা দিব? ঠিক কৈছা হল্য, ঠিক কৈছা। মই অধৈৰ্য হোৱা অনুচিত। এতিয়াও সময় আছে, এতিয়াও আমাৰ শক্তি সামৰ্থ্য আছে। মই এতিয়া বুজিব পাৰিছো। ইয়াৰ ভিতৰত কথা আছে। বাৰু যাওক। এইবাৰ তুমি সেনাপতি হ'ব লাগিব হল্য। তুমি পাণ্ডৱক মৰমৰ চকুৱে চোৱা ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুন গুৰু দ্ৰোণাচাৰ্য নোহোৱা। তুমি হল্য, তুমি পাৰিবা। এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয়ধ্বজা উৰুৱাব পাৰো মামা। কিন্তু আৰু কিন্তু নাই হল্য। তুমি সেনাপতি হ'বই লাগিব। কাৰো বিশ্বাস নাই হল্য, কাৰো বিশ্বাস নাই। তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব। কোৱা, কৰিবা? কৰিম মামা, বেশ। কৰিম। অতদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো আৰু নকৰো। সেনাপতি হৈ শুনা মামা, সেনাপতি হৈ পাণ্ডৱৰ নাম এই পৃথিৱীৰ পৰা মচি পেলাম। তুমি পাৰিবা। কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি কৰ্ণ কবি, সেইবাবে কোনো চিন্তা নাই হল্য। মূৰ্খ, তয়ো প্ৰতংগ, তয়ো যাবি।